নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে পুনৰ আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো ভালে। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি ব্ৰেকফাষ্ট ৰেচিপি। তেলবিহীন এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। এই ৰেচিপিটো বনাবলৈ মাত্ৰ 15 মিনিট সময় লাগিব। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। To make you stay a little longer, you're making me stronger, making me stronger. Stay a little longer, you're making